অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আকৌ বিভিন্ন বিভাগত বহুতো পদ মুকলি হৈছে, প্ৰায় 375টাকৈ নতুনকৈ পদ মুকলি হৈছে। আৰু ইয়াতে এপ্লাই কৰিবলৈ একো আবেদন মাচুল আপোনালোকে দিব নালাগে। শিক্ষা মাথো মেট্ৰিক পাছৰ পৰা ডিগ্ৰী পাছলৈ এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব, ক'ত এপ্লাই কৰিব লাগিব, সম্পূৰ্ণ ভিডিঅ'ত আপোনালোকে গোটেইখিনি কথা গম পাব। চাওক, প্ৰথম নটিফিকেশ্যনটো আহিছিল অসম পুলিচৰ তৰফৰ পৰা। তো ইয়াতে 333টা পোষ্ট মুকলি হৈছে। তো ইয়াতে 333টাকৈ APRO আৰু ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ ডিপাৰ্টমেণ্টত এই পোষ্টসমূহ মুকলি হৈছে। আৰু ইয়াতে অনলাইন যোগে এপ্লাই, আৰু ইয়াতে চাওক APROত পোষ্ট খালী হৈছে। APROত খালী হোৱা প্ৰথম পোষ্টটো আছে কনষ্টেবল কমিউনিকেশ্যনৰ ওপৰত। তো ইয়াতে 262টা পোষ্ট খালী হৈছে। আনৰিজাৰ্ভ 79টা, OBC 72, SC 16, ST 4টা আৰু ST হিল 91টাকৈ খালী হৈছে। তো এইকেইটা পোষ্টত এপ্লাই কৰিবলৈ হ'লে শিক্ষা বিচৰা হৈছে, হাই ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰা হ'ব লাগিব, লগতে ফিজিক্স কেমেষ্ট্ৰি মেথামেটিক্স ছাবজেক্টটোও হাই ছেকেণ্ডেৰী পাছ কৰাৰ সময়ত থাকিব লাগিব। নেক্সট আছে কনষ্টেবল ড্ৰাইভাৰ। তো ইয়াতে বিচাৰিছে, তো ইয়াতে 3টা পোষ্ট খালী আছে, আনৰিজাৰ্ভ 1টা, OBC 1টা, ST 1টা। ইয়াতে শিক্ষা বিচৰা হৈছে মেট্ৰিক পাছ, লগতে LMV ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। নেক্সট আছে কনষ্টেবল ডিছপাচ ৰাইডাৰ, 9টা খালী হৈছে, আনৰিজাৰ্ভ 5টা, OBC 2টা, SC 1টা, ST প্লেইন 1টা, মেট্ৰিক পাছ লগতে ড্ৰাইভিং লাইচেঞ্চ LMVৰ থাকিব লাগিব। নেক্সট আছে কনষ্টেবল হেণ্ডিমেন, 2টা খালী হৈছে, SC কাৰণে সংৰক্ষিত, ইয়াতেও মেট্ৰিক পাছ লগতে লাইচেঞ্চখন থাকিব লাগিব। নেক্সট কনষ্টেবল মেছেঞ্জাৰ, 14টা খালী হৈছে, আনৰিজাৰ্ভ 9টা, OBC 3টা, SC 2টা খালী হৈছে, মেট্ৰিক পাছ লগতে লাইচেঞ্চ থাকিব লাগিব। নেক্সট আছে কনষ্টেবল কাৰ্পেণ্টাৰ, তো ইয়াতে 3টা পোষ্ট খালী হৈছে, আনৰিজাৰ্ভ 2টা, OBC 1টা খালী হৈছে, মেট্ৰিক পাছ লগতে কাৰ্পেণ্টাৰত ITI ট্ৰেড পাছ কৰা হ'ব লাগিব। নেক্সট আছে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচত খালী হোৱা পোষ্ট। তো ইয়াতে ছাব অফিচাৰৰ আছে 1টা পোষ্ট, আনৰিজাৰ্ভ হৈ আছে, হাই ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰা হ'ব লাগিব। নেক্সট আছে ইমাৰ্জেঞ্চি ৰেস্কিউয়াৰ, 39টা পোষ্ট খালী আছে, আনৰিজাৰ্ভ 9টা, OBC 5টা, SC 3টা, ST 6টা, ST হিল 16টা খালী আছে, হাই ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰা হ'ব লাগিব। তো এইকেইটা পোষ্টত এপ্লাই কৰিবলৈ হ'লে অসমৰ পাৰ্মানেণ্ট বাসিন্দা কৰা হ'ব লাগিব, লগতে এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব, লগতে অসমৰ যিটো অফিচিয়েল লেংগুৱেজ অসমীয়া বা যিকোনো অফিচিয়েল লেংগুৱেজ জানিব লাগিব। আৰু ইয়াতে চাওক বয়সৰ সময়সীমা, এইটো যিটো ছাব অফিচাৰৰ পোষ্ট আছে, তো খালী এই পোষ্টটোৰ কাৰণে বয়সৰ সময়সীমা ৰাখিছে 20 বছৰৰ পৰা 24 বছৰ। তো ইয়াৰ বাহিৰে বাকী যিসমূহ পোষ্ট আছে সেই গোটেইবোৰ পোষ্টতে 18ৰ পৰা 25 বছৰলৈ এপ্লাই কৰিব পাৰিব। পিছে ৰেহাই থাকিব, SC ST 5 বছৰ ৰেহাই থাকিব, OBC হ'লে 3 বছৰ, আৰু ট্ৰেইনিং কৰা হোম গাৰ্ডছ হ'লে 3 বছৰৰ ৰেহাই থাকিব। এপ্লাই কৰিবলৈ অনলাইন যোগে এপ্লাই কৰিব পাৰিব। চাওক, এপ্লাই কৰিবলৈ আপোনালোকে ডাইৰেক্টলি ইয়াতে অনলাইন এপ্লিকেশ্যনত ক্লিক কৰি এপ্লাই কৰিব পাৰিব। এপ্লাই অলৰেডি চলি আছে, 8 ফেব্ৰুৱাৰীৰ পৰা চলি আছে। তো ইয়াৰে লাষ্ট ডেটটো ৰাখিছে 22 ফেব্ৰুৱাৰী 2023 পৰ্যন্ত এপ্লাই কৰিব পাৰিব। তো এইবাৰ আহিছোঁ 2 নম্বৰ নটিফিকেশ্যনটোলৈকে। এইটো আহিছে অসম কামাণ্ডো বেটেলিয়নৰ তৰফৰ ফালৰ পৰা। তো ইয়াৰে আগতে অসম পুলিচৰ 594টাকৈ চাফাই কৰ্মীৰ যি পোষ্ট ওলাইছে তাৰ কাৰণে এটা ভিডিঅ' বনাই দিছোঁ। তো সেইটো ভিডিঅ' আপোনালোকে চাই ল'ব। তো অসম পুলিচৰ তৰফৰ পৰা বহুতো পোষ্ট ওলাই আছে বিভিন্ন ডিপাৰ্টমেণ্টসমূহত। তো এইটো আছে অসম কামাণ্ডো বেটেলিয়নৰ তৰফৰ পৰা। তো ইয়াতে 42টাকৈ ছাব ইন্সপেক্টৰ SIৰ পোষ্ট মুকলি হৈছে, আৰু এইটোতো অনলাইন যোগে এপ্লাই কৰিব লাগিব। তো এই অসম পুলিচৰ বিভিন্ন ডিপাৰ্টমেণ্টসমূহত লাষ্ট ডেটটো একেই ৰাখিছে, 22 ফেব্ৰুৱাৰী 2023 একেই ৰাখিছে। আৰু ইয়াতে পোষ্টটোৰ নাম হৈছে ছাব ইন্সপেক্টৰ AB, 42টা পোষ্ট, আনৰিজাৰ্ভ 21টা, OBC 10টা, SC 2টা, ST প্লেইন আছে 5টা, ST হিল আছে 2টা পোষ্ট। দৰমহাটো খুবেই ভাল, 14,000 পৰা 60,500, লগতে 8,700 টকা গ্ৰেড পে দিয়া হ'ব। আৰু ইয়াতেও এপ্লাই কৰিবলৈ অসমৰ পাৰ্মানেণ্ট বাসিন্দা কৰা হ'ব লাগিব, লগতে এমপ্লয়মেণ্ট এক্সেঞ্জত নিজৰ নামটো ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব,
লগতে অফিচিয়েল লেংগুৱেজ অসমীয়া ভাষা বা যিকোনো এটা অফিচিয়েল লেংগুৱেজ জানিব লাগিব। তো ইয়াতে বয়সৰ সময়সীমা ৰাখিছে, 20 বছৰৰ পৰা 24 বছৰলৈ এপ্লাই কৰিব পাৰিব। ইয়াতে ৰেহাই থাকিব, SC ST হ'লে 5 বছৰৰ ৰেহাই, OBC হ'লে 3 বছৰৰ ৰেহাই থাকিব, আৰু নেশ্যনেল বা ইণ্টাৰনেশ্যনেল যদি স্পৰ্টছ পাৰ্চন অৰ্থাৎ যদি খেলা খেলিছে তেতিয়াহ'লে 3 বছৰৰ ৰেহাই থাকিব। আৰু ইয়াতে শিক্ষা বিচৰা হৈছে গ্ৰেজুৱেশ্যন যিকোনো বিভাগৰ পৰা, আৰ্ট, ছায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰ যিকোনো বিভাগৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'লে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এপ্লাই কৰিবলৈ অনলাইনযোগে এপ্লাই কৰিব লাগিব। অনলাইনযোগে এপ্লাই কৰোঁতে এইসমূহ ডকুমেণ্টছ আপলোড কৰিব লাগিব অনলাইনযোগে, যেনে মাৰ্কশ্বীট, চাৰ্টিফিকেট, এডমিট কাৰ্ড, এমপ্লয়মেণ্ট এক্সেঞ্জ, তো এইসমূহ ডকুমেণ্টছ, পাছপোৰ্ট ছাইজ ফটো, ছিগনেচাৰ গোটেইসমূহ অনলাইনযোগে আপলোড কৰিব লাগিব। আৰু ইয়াৰে এপ্লাই কৰিবলৈ চাওক, ইয়াতে অনলাইন এপ্লিকেশ্যনত ক্লিক কৰি এপ্লাই কৰিব পাৰিব। 8 ফেব্ৰুৱাৰীৰ পৰা চলি আছে অনলাইন আৰু লাষ্ট ডেটটো ৰাখিছে 22 ফেব্ৰুৱাৰী 2030। তো এইখিনি আছিলে জনাবলগীয়া কথা। আপোনালোকে আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।